অসমত উপনির্বাচন অনুষ্ঠিত হ'ব নে নহ'ব? অসমত উপনির্বাচন অনুষ্ঠিত হলে কেতিয়া অনুষ্ঠিত হ'ব? উপনির্বাচনত এই সমষ্টিকেইটাত কোনে কোনে প্ৰতিদ্বন্দ্বিতা কৰিব? এই বিষয়বোৰক লৈ ইতিমধ্যে ব্যাপক জল্পনা কল্পনা আৰম্ভ হৈ গৈছে। কিন্তু এই জল্পনা কল্পনাৰ মাজতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় কালিৰ দিনটোত এক মন্তব্য কৰিছে, যি মন্তব্যক লৈ আকৌ চৰ্চা আৰম্ভ হৈছে। এবাৰ চৰ্চা আৰম্ভ হৈছে যে উপনির্বাচন অনুষ্ঠিত নহ'ব নেকি। নির্বাচন আয়োগে এই সন্দৰ্ভত কিন্তু এতিয়ালৈকে একো কোৱাই নাই, দিন ঘোষণাও কৰা নাই, অনুষ্ঠিত হ'ব নহ'ব একো কোৱা নাই। কিন্তু নির্বাচন অনুষ্ঠিত নোহোৱাৰ এটা ইঙ্গিত প্রদান কৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। হিমন্ত বিশ্ব শর্মায় এতিয়া ইঙ্গিত প্রদান কৰি কৈছে যে উপনির্বাচন অনুষ্ঠিত নহ'বও পাৰে, কিয়নো যদি উপনির্বাচন অনুষ্ঠিত হ'বলগীয়া হয় তেনেহলে পুৰণা যিকেইটা সমষ্টি আছিলে, পুৰণা সমষ্টি বিধানসভাৰ যি সীমা আছিলে, সেই সীমা সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত অলপ খেলিমেলি হৈছে, কোনোবাটো একে জেগাতে আছে, কোনোবাটোৰ অলপ সাল সলনি ঘটিছে। গতিকে যদি আকৌ উপনির্বাচন অনুষ্ঠিত কৰিবলগীয়া হয় তেনেহলে কি ভিত্তিত উপনির্বাচন অনুষ্ঠিত হ'ব? পুৰণা সমষ্টিৰ সীমাৰ ভিত্তিত হ'ব নে নতুনকৈ নিৰ্ধাৰণ কৰা সীমাৰ ভিত্তিত হ'ব? ইয়াক লৈও আচলতে এক দুদুল্যমান স্থিতি দেখিবলৈ পোৱা গৈছে, চৰ্চা এই সন্দৰ্ভতো থকা দেখিবলৈ পোৱা গৈছে। যদি পুৰণা সমষ্টিৰ ভিত্তিতে নিৰ্বাচন উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া হয় তেনেহলে কিছু অসুবিধা আহি পৰিব পাৰে বুলি নিৰ্বাচন আয়োগে ক'ব পাৰে, কোৱা নাই কিন্তু এই কথা ক'ব পাৰে বুলি কৈছে বা সম্ভাৱনা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। এই মুহূৰ্তত জনাইছোঁ সবিশেষ খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় ইংগিত প্ৰদান কৰি কৈছে যে নহ'ব পাৰে উপনিৰ্বাচন। মুখ্যমন্ত্ৰীৰ ইংগিত, নহ'ব পাৰে উপনিৰ্বাচন। নির্বাচন আয়োগের ঘোষণার পূর্বে হিমন্ত বিশ্ব শর্মায় দিলে ইঙ্গিত, নির্বাচন আয়োগে অনুষ্ঠিত নকৰিব পাৰে উপনির্বাচন। উপনির্বাচনক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এই নতুন ইঙ্গিতৰ পাছতেই পুনৰবাৰ চর্চা আৰম্ভ হৈছে এই সন্দৰ্ভত। তেওঁ কৈছে যে এইকেইদিন মুখ্যমন্ত্রীর দায়িত্ব লৈ কাম কৰিব হিমন্ত বিশ্ব শর্মায়। যেহেতু চারি মাহ ৰাজনীতিৰ কথা পাতোতে কামবোৰ লেহেমিয়া হৈ গল, উপনির্বাচন পুরনি সমষ্টিক লৈহে অনুষ্ঠিত হ'ব বুলিও মন্তব্য হিমন্ত বিশ্ব শর্মাৰ। যদিহে পুরনি সমষ্টিত নির্বাচন অনুষ্ঠিত কৰাটো অসুবিধা হয় বুলি সিদ্ধান্ত লয় নির্বাচনী আয়োগে, তেন্তে নহ'ব পাৰে নির্বাচন। এই কারণ দর্শাই নির্বাচন আয়োগে নির্বাচন নাপাতো বুলিও ক'ব পাৰে, সেয়ে এতিয়াই জল্পনা কল্পনা করার প্রয়োজন নাই বুলি মন্তব্য মুখ্যমন্ত্রীর। কালি সাংবাদিকৰে সৈতে হোৱা কথা বতৰাত এই ইঙ্গিত প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। আৰু তাৎপৰ্যপূৰ্ণভাৱে এই মন্তব্যৰ পাছতে যথেষ্ট চৰ্চা দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক মহলত। এই সন্দৰ্ভত বিৰোধীয়েও প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে লোকসভা নিৰ্বাচনৰ ফলাফলসমূহ তেওঁলোকে দেখিলে। লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ ভোট শ্বেয়াৰ বিজেপিতকৈ বেছি বা এন ডি এ মিত্ৰজোঁটতকৈ বেছি। গতিকে যদি এতিয়া আকৌ উপনির্বাচন অনুষ্ঠিত হ'বলগীয়া হয় তেনেহলে উপনির্বাচনতো বিজেপি বা এন ডি এ মুখ ঠেকেচা খাবলৈ গৈ আছে। গতিকে হৰাৰ ভয়তে মুখ্যমন্ত্রীয়ে উপনির্বাচন অনুষ্ঠিত নোহোৱাৰ ইঙ্গিত প্রদান কৰিছে বা এনেকৈ তেখেতে মন্তব্য কৰিছে বুলি এতিয়া বিৰোধীয়ে সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক। কি কৈছিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কালিৰ দিনটোত, শুনি লওক সেই মন্তব্য। এটাতো ৰাজনীতিটো কৰিবই লাগিব, কিন্তু ৰাজনীতি কৰোঁতে যদি মই মুখ্যমন্ত্ৰী দায়িত্বটো অৱহেলা কৰোঁ মানুহে বেয়া পাব, গতিকে এইকেইটা দিন মোক অলপ ৰাইজৰ কাম কাজখিনি কৰিব দিয়ক। যেতিয়া উপনিৰ্বাচন নিৰ্বাচনী আয়োগে দিব তেতিয়াৰ পৰা আমি উপনিৰ্বাচনৰ কথা পাতিম, আৰু উপনিৰ্বাচন হয় বা নহয় কাৰণ সেইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব। যদি ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী, গতিকে আমি উপনিৰ্বাচন নাপাতোঁ, তেনেকুৱাতো হ'ব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা চাওক। এইকেইটা দিন মই অলপ ৰাজনীতিৰ কথা কমকৈ কওঁ, কাৰণ যদি চাৰি মাহ ৰাজনীতিৰ কথা পাতোঁতে কামবিলাক শ্ল' হৈ গ'ল, গতিকে এইকেইটা দিন অলপ মোৰ দায়িত্বটো কৰোঁ, কাৰণ এটাতো ৰাজনীতিটো কৰিবই লাগিব, কিন্তু ৰাজনীতি কৰোঁতে যদি মই মুখ্যমন্ত্ৰী দায়িত্বটো অৱহেলা কৰোঁ মানুহে বেয়া পাব, গতিকে এইকেইটা দিন মোক অলপ ৰাইজৰ কাম কাজখিনি কৰিব দিয়ক। যেতিয়া উপনিৰ্বাচন নিৰ্বাচনী আয়োগে দিব তেতিয়াৰ পৰা আমি উপনিৰ্বাচনৰ কথা পাতিম, আৰু উপনিৰ্বাচন হয় বা নহয় কাৰণ সেইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব। যদি ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী, গতিকে আমি উপনিৰ্বাচন নাপাতোঁ, তেনেকুৱাতো হ'ব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই।